রাষ্ট্রীয় স্বয়ংসেবক সংঘৰ দ্বাৰা পৰিচালিত আৰু বিদ্যা ভাৰতীৰ অধীনস্থ শিশু নিকেতনত এয়া শিক্ষামন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা। আৰ এছ এছৰ পন্থাৰে এইদৰে বন্তি জ্বলাই সেৱা কৰিছে হিমন্ত বিশ্ব শৰ্মাই। মহানগৰী বেটকুচিত অৱস্থিত আৰ এছ এছৰ এই বিদ্যালয়খনত হিমন্ত বিশ্ব শৰ্মা উপস্থিত হোৱাৰ একমাত্ৰ কাৰণ হ'ল বিদ্যালয়খনৰ ছাত্ৰ সৰফৰাজ হুছেইনে হাইস্কুল শিক্ষান্ত পৰীক্ষাত প্ৰথম স্থান দখল কৰিছে। হিমন্ত বিশ্ব শৰ্মাই বিদ্যালয়খনত উপস্থিত হৈ আৰ এছ এছৰ আদৰ্শৰে আদৰ্শিত বিদ্যালয়খনৰ ছাত্ৰই প্ৰথম স্থান দখল কৰাত নথৈ আনন্দ প্ৰকাশ কৰে। আমাৰ আজিৰ দিনটো আমাৰ কাৰণে আৰু এটা গৌৰৱৰ কথা যে আপোনালোক সকলোৱে জানে যে এই শংকৰদেৱ শিশু নিকেতনখন বিদ্যা ভাৰতীৰ এখন বিদ্যালয় আৰু বিদ্যা ভাৰতীৰ অধীনত এই নিকেতনৰ পৰা প্ৰথম স্থান অধিকাৰ কৰাটোৱে আমাৰ বাবে বিশেষকৈ আমাৰ যিটো আইডিঅলজিকেল ফেমিলি আছে আদৰ্শগত পৰিয়াল আছে তাৰ বাবেও আমাৰ এটা ডাঙৰ সৌভাগ্যৰ কথা। এই দিনটোত মই বিদ্যা ভাৰতীৰ সকলো শিক্ষক শিক্ষয়িত্ৰী নিকেতনৰ সকলো শিক্ষক শিক্ষয়িত্ৰীক মই ধন্যবাদ আৰু কৃতজ্ঞতা জনাইছোঁ। আৰ এছ এছৰ বিদ্যালয়খনৰ ফলাফলত উৎফুল্লিত শিক্ষামন্ত্ৰীগৰাকীয়ে সমগ্ৰ ৰাজ্যৰ পঞ্চায়তত এনেধৰণৰ বিদ্যালয় স্থাপনৰ পোষকতা কৰে। বিশেষকৈ আমাৰ এটা সপোন আছে, আমাৰ যিটো আদৰ্শগত পৰিয়াল তাৰ আমাৰ আটাইৰে সপোন আছে যে অসমৰ প্ৰতিখন পঞ্চায়ততে বিদ্যা ভাৰতীৰ অধীনত একোখনকৈ শংকৰদেৱ শিশু নিকেতন হ'ব লাগে, যাতে শিক্ষাৰ উন্নয়ন আৰু তাৰ লগে লগে ভাৰতবৰ্ষৰ সভ্যতা সংস্কৃতিত এটা সুন্দৰ সন্তুলন যাতে আমি দেখিবলৈ পাওঁ। অনাগত দিনত এইটো আমাৰ আশা থাকিব যে বিদ্যা ভাৰতীৰ অধীনৰ শংকৰদেৱ শিশু নিকেতন অসমৰ প্ৰতিখন গাঁও পঞ্চায়তলৈকে বিকশিত হওক, প্ৰসাৰিত হওক আৰু চৰকাৰী শিক্ষানুষ্ঠানৰ লগতে ভাৰতৰ সভ্যতা সংস্কৃতিৰ আদৰ্শৰ ভিত্তিত যাতে সুন্দৰ শিক্ষা ব্যৱস্থা হয় তেনেকুৱা এটা দিন আমালৈ আহক তাক আমি কামনা কৰিম। হিমন্ত বিশ্ব শৰ্মাই প্ৰথম স্থান দখল কৰা সৰফৰাজৰ শিক্ষাৰ সমস্ত দায়িত্ব অসম চৰকাৰে বহন কৰিব বুলি ঘোষণা কৰে। তাৰ উপৰিও আমি সকলোৱে জানো যে এটা নিম্ন মধ্যবিত্ত পৰিয়ালৰ পৰা সৰফৰাজৰ পিতৃ মাতৃয়ে তাক পঢ়াইছে, আজিৰ এই পৰ্যায়লৈকে আনিছে। গতিকে অসম চৰকাৰৰ ফালৰ পৰা সৰফৰাজৰ ভৱিষ্যতৰ পঢ়া শুনাৰ বাবে আমি তেওঁক এটা 5 লাখ টকাৰ এটা ফিক্সড ডিপ'জিট আৰু কটন কলেজত তেওঁৰ এডমিশ্যন বা আন যিখিনি খা খৰচ সৰফৰাজে কৈছে যে তাৰ কটন কলেজত পঢ়াৰ ইচ্ছা, গতিকে কটন কলেজৰ এডমিশ্যন বা আনুষংগিক যি মাচুল এই গোটেইখিনি আমি তেখেতক বিনামূলীয়াকৈ কৰি দিম যাতে তেখেতে কোনো কষ্ট নাপায়। ইয়াতেই শান্ত আছিল শিক্ষামন্ত্ৰীগৰাকী। সৰফৰাজৰ এই বিদ্যালয়খনৰ বাবে ধনৰ অনুদানো আগবঢ়াই শিক্ষামন্ত্ৰী। মই আজি বিদ্যালয়খনলৈকে আহিছোঁ। বিদ্যালয়খনৰ ৰাস্তা ঘাট খুবেই বেয়া। মই গড়কাপ্তানী বিভাগক মই ক'ম যে তেওঁলোকে যাতে অহা এমাহৰ ভিতৰত এই বিদ্যালয় নিৰ্মাণ কৰি দিয়ে। এই বিদ্যালয়ৰ আন্তঃগাঁথনি উন্নয়নৰ বাবে আমি আজিৰ দিনটোতে অসম চৰকাৰৰ ফালৰ পৰা 10 লাখ টকাৰ এটা অনুদান। শিক্ষামন্ত্ৰীগৰাকীয়ে দীৰ্ঘ সময় ধৰি উপস্থিত আছিল বিদ্যালয়খনত। ব্যুৰো ৰিপৰ্ট, আছাম টকছ।